মৰ্নিং সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আৰু আমি এতিয়া এজেগাত যাব লৈছোঁ, ক'ত যাম আপোনালোকে ভিডিঅ'টো চাই থাকিলে মানে পিছলৈকে চাই থাকিলে গম পাব। আৰু এইপিনে আমাৰ লগত আহিছে, আকৌ লগ পাই গ'লোঁ আমাৰ সৰু বাইটি, আৰু এইপিনে ভাইটি মানে পইচাটো দামটো যেনেকুৱাই নহওক লাগে কিন্তু কাপোৰটো কিন্তু মজা আছে, ভাল পাইছোঁ। আৰু এইপিনে আমাৰ বেটাই দদায়েকৰ মুখলৈ চাই আছে, গান গাই আছে কাৰণে আজি বতৰটো ইমান ধুনীয়া কৰিছে, ক'ৰবাত আহিব টাইমত যদি এনেকুৱা বতৰ কৰে ভালো লাগে আহি কেনে। আৰু বাহিৰৰ পৰিৱেশটো দেখিছে ইমান ধুনীয়া, ফৰকাল হৈ আছে, বৰষুণো দিয়া নাই আজি, গৰমো বেছি পৰা নাই। আৰু গাড়ীত আহি থাকিলে বেছি গৰম চৰম হৈ থাকিলে আহিব মন নাযায়, মাথা চাথা ঘূৰাই, সেইটো কাৰণে ভালেই লাগিছে আজি ক'ৰবাত ফুৰিবলৈ আহিছোঁ যেতিয়া বতৰ চতৰবিলাকো মানে আমাক বুজিছে আৰু। ঐ
দরজা খোলা নাকি নুখোলা নাকি খোলা আয়ো হয় নাকি হ্যাপি বার্থডে কেনে কুমা যাও হ্যাপি বার্থডে কেসা আধা পোকা আধা কেসা প্ৰথম সোমোৱা ৱেলকামটোৱে আমি বহুত খাতনাক দিলোঁ এতিয়া আমি আৰু কেক কাটিবলৈ কাৰণে ৰেডি কৰিছোঁ প্ৰিয়ংকাই আমি কোৱা নাছিলোঁ ক'ত আহিছোঁ কি কৰিছোঁ ক'লে যাব কিন্তু এতিয়া কৈ দিছোঁ আমি আমাৰ ডাঙৰজনী যাৰ ঘৰলৈ আহিছিলোঁ তাইৰ বাৰ্থডে আছিলে সেইটো কাৰণে আমি আহিলোঁ আপোনালোকে হেপী বাৰ্থডে বুলি কৈ দিব আৰু চাহ তাহ খাই মেলি ভাতো খাই ললোঁ অলপমান লেকচাৰো দিলোঁ নেনাবাহঁতৰ ইয়াত মৰাণত ভাগৱত পাঠ হৈ আছে তিনিদিনীয়া নে চাৰিদিনীয়া পাতিছে তিনিদিনীয়া ন তিনিদিনীয়া পাতিছে সেইকাৰণে তাই আজি বাৰ্থডে বুলি চাকি দিবলৈ বুলিও গৈছে আৰু লগতে আমাৰ মানে ভাগ্যখন ভাল বুলিয়ে ক'ব পাৰি আমিও পাইছোঁ যেতিয়া আমি চাকি দিবলৈ বুলি গৈছোঁ আমি দেউতাক লৈ গৈছোঁ কিনে গৈছোঁ আৰু এতিয়া ভালে হৈছে ওচৰতে এতিয়া হৈছে চাকি তাকি দি ভাঙি আহি যাব পাৰিম আমাৰ নেনাবা বায়েকৰ ল'ৰাটো হাই কৰি দিয়া দূৰৰপৰা ভাইটি হাই কৰি দিয়া দূৰৰপৰা সেয়া নেনাবা ভাগৰ নিজৰ ভায়েক দেই কি নুঠে আমি গোটেইজনী গোটেই তিনিজনী বাইটি মই মাজতে সোমাই লৈছোঁ মাজু যেতিয়া মই মাজু যেতিয়া আজি প্ৰথমবাৰ মই মাজত গৈছোঁ মাজুলীয়ে মাজতে থ'বলৈ কিন্তু ভূতে মাজতোকে পায় বুলি কৈছে আৰু এতিয়া আমি গোটেই তিনিজনী নামঘৰৰ ভিতৰলৈ সোমাই গৈছোঁ আৰু বেছি টাইম নকৰোঁ চাকি গছ জ্বলাই মেলি সেৱাটো কৰি আৰু ঘৰলৈ যাম কাৰণ ঘৰত আলহী আছে নেনাবাৰ ভাগৰ বায়েক আছে যেতিয়া বেছি দেৰি নকৰোঁ অকণমানি এটাও আছে ঘৰত অকলে সেইকাৰণে সোনকালে যামগৈ আৰু আমিও নামঘৰৰ পৰা এতিয়া আহিলোঁ চাকি তাকি জ্বলাই সেৱা চেৱা কৰি মেলি
আৰু আজি ভিডিওটো মই ইমানখিনিতে শেষ কৰিছোঁ। যদি আজি ভিডিওটো চাই ভাল পালে লাইক কমেন্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আকৌ এটা পুনৰ নতুন ভিডিঅ'ৰ সৈতে লগ পাম। আজিলৈ বাই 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 আকৌ দিয়া বাই বাই ঐ বাই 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 দেই সবকে।